বাধাত মই কাম করিম হয়তো আইপিএস না থাকিলে বেগ রূপত কাম করিম আইপিএস থাকার এটা সিস্টেম থাকে সিসেমর প্রোটেকশন থাকে বহুত একটা ক্লোজ এনভাররমেন্ট আপনি ভাল কাম কি আছে একদম ডাইরেক্ট মুখর উপর আপনি কই দিব কাম করা নাই বা কোয়ার আছে তো একটা বহুত ওপেন এনভায়রনমেন্ট আজি আমার এম এল এর কামটা হবো এটা টিপিকেল যিটো মানুহ ভাবে কি এটা এম এল এনেকুৱা এনেকৈ কৰিব সেইটো অলপ পৃথক হ'ব সেইটো অলপ আৰু এনগেজিং হ'ব ইণ্টেঞ্চ হ'ব আৰু কি কি মই প্ৰশাসনত আছিলোঁ তেতিয়া শাসনত থাকাৰ দুটা যে ব্ৰিজ কৰিব পাৰিলে আশা কৰোঁ কি মই বৰ্তমান উপস্থিত আছোঁ বিহাৰৰ বাক্সাৰত আৰু মোৰ সৈতে বৰ্তমান উপস্থিত আছে অসমৰ সকলোৰে পৰিচিত প্ৰাক্তন আই পি এছ বিষয়া আৰু বৰ্তমান নতুন পৰিচয় বাক্সাৰৰ বিধায়ক আনন্দ বিশ্ব ডাঙৰীয়া পোন প্ৰথমে আপোনাক বহুত বহুত অভিনন্দন জনাইছোঁ ডি ৱাই থ্ৰী ছিক্স ফাইভ এই আপুনি বহুত বহুত ধন্যবাদ আপুনি ইমান দূৰ পৰা আহিলে ইয়াত মই মানে আপোনাৰ এই বুমটো দেখিলেই প্ৰথম ভাবিলোঁ কি এনে ইয়াত দেখি আছো নেকি মাথাত ঘূৰি আছে আকৌ দেখিলোঁ আৰে নে এইটোতো অসমৰ চেনেল হয় ডেট ইজ গুড ইট ওজ ৰেলি নাইচ আপুনি ইয়াত আহিলে ধন্যবাদ আৰু এটা বস্তু দেখিছোঁ যে কালিলৈকে আপোনাৰ পৰিচয় বেলেগ আছিল আজি এটা নতুন পৰিচয় প্ৰাক্তন আই পি এছ বিষয়া আৰু আজিৰ পৰা আপুনি বিধায়ক দায়িত্ব বেলেগ কেনেকুৱা লাগিছে হয় সেইটো ভালেই লাগিছে এটা ডাঙৰ দায়িত্ব হয় আর একটু ডাইরেক্ট অ্যাকাউন্টেবিলিটি হয় মানে আপনি তো একটা সিস্টেম থাকে আইপিএস থাকার টাইমত কি একটা সিস্টেম থাকে সিস্টেম প্রোটেকশন থাকে বহুত একটা ক্লোজ ইনভারনমেন্ট আপনি ভাল কামি ইয়াত কি আছে একদম ডাইরেক্ট মুখের উপর আপনি কই দিব এই কাম করা নাই বা যি কয় আছে তো সে একটা বহুত ওপেন এনভারমেন্ট তো একটা কাম করার যে স্টাইলট বেলে হব হয়তো মরু অল্প এডজাস্ট করব লাগে লো আর কিন্তু যে একাউন্টেবিলিটি দায়িত্বটা এভরিডে মোক মানে জব দিব তো সেই কারণে ভালোই লাগছে ভালো ভালো লাগছে আর অল্প মানে অল্প শ্রেষ্ঠ লাগছে দুটা মিলাই আছে দেখা পোৱা গৈছে বাক্সাৰৰ ৰাইজে আচলতে আপোনাক যথেষ্ট মৰম দিছে আমি ভিডিঅ' দেখি পাইছোঁ দেখা পাইছোঁ পূৰ্বতে যে আপোনাৰ নাম আপোনাক চিনি নাপায় কিন্তু কৈছে যে ভোট কাক দিব আনন্দ বিশ্বাস দিম তো সেয়া আমি আজিও ইয়াত দেখিবলৈ পাইছোঁ আৰু এটা বস্তু মই সুধিব বিচাৰিম আপুনি আপোনাৰ যিটো ডেজিনেশ্যন আছিল আই পি এছ বিষয়া এখন জিলাৰ আপুনি যি সমগ্ৰ আইন শৃংখলা আপোনাৰ আণ্ডাৰত থাকে সকলোবোৰ বস্তু তাৰপাছত বৰ্তমান কিন্তু এটা সমষ্টি এক যথেষ্ট আচলতে পাৰ্থক্য আছে সেই বস্তুখিনি আপোনাৰ কিবা ক'ৰবাত অকণমান কিবা থাকি যাব নেকি থাকিব মানে ডেফিনেটলি এটা সমষ্টি যিটো হয় মানে জিলালৈতো অলপ সৰু হয় তো সেইকাৰণে মোৰ কাম কৰাৰ ইণ্টেঞ্চিটিটো বাঢ়ি যাব কি মইতো ঘূৰা মানুহ হওঁ আই পি এছ থকাৰ কাৰণে মই ঘূৰি থাকোঁ এক জেগা নাবহোঁ তো ইয়াতো হ'ব কি মই কিয় কি মই নিজে গ্ৰাউণ্ডত থাকিম তো আশা কৰোঁ কি যিয়ে মোৰ এক্সপিৰিয়েঞ্চ আছিল আই পি এছৰ সেই এক্সপিৰিয়েঞ্চটো আমি বা এই অনুভৱটো মানে আমাৰ জনহিতত এইটো ইউজ কৰিব পাৰোঁ আৰু যিয়ে মোৰ এম এল এৰ কামটো হ'ব এইটো এটা টিপিকেল যিটো মানুহ ভাবে কি এটা এম এল এনেকুৱা এনেকৈ কৰিব সেইটো অলপ পৃথক হ'ব সেইটো অলপ আৰু এংগেজিং হ'ব ইনটেঞ্চ হ'ব আৰু কি মই প্ৰশাসনত আছিলোঁ তেতিয়া শাসনত থাকাৰ দুটা যে ব্ৰিজ কৰিব পাৰিলে আশা কৰোঁ কি মানে এটা এটা মডেল এডমিনিষ্ট্ৰেটিভ ছিষ্টেম যিটো হ'ব পাৰে সেইটো আমি ইয়াত তৈয়াৰ কৰিব বিচাৰোঁ দেখা পোৱা গৈছিল অসমত যেতিয়া আপুনি কাম কৰি আছিল অসমত ড্ৰাগছৰ বিপক্ষে আপুনি যথেষ্ট কাম কৰিছিল বা জালিনৰ বিৰুদ্ধে আপুনি যথেষ্ট সৰব আছিল আৰু আপুনি সেই যিসকল অপৰাধী আছিল তেওঁলোকক ধৰিছিল বা বিভিন্ন অসমত তেওঁলোক শাস্তিপৰাণত আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল আৰু তাৰপাছত এতিয়া বাক্সাৰত তেনেধৰণৰ আপোনাৰ যিহেতু আপোনাৰ বৰ্তমান পদবীটো বেলেগ ধৰণৰ তো কেনেকুৱা ধৰণৰ আপোনাৰ পদক্ষেপ হ'ব সেই সন্দৰ্ভত ৰাইট আপুনি খুব ভাল কথা ক'লে এইটো মই ভাবিছিলোঁ কি মানে এনেকা এতিয়া ট্ৰেফিক জাম হ'লে মনত নিজে নামি নৰি ঠিক কৰা দিনো কিন্তু য়েছ এইটো জিমেদাৰীটো বেলেগ হ'ব মই এইটো বিশ্বাস মই আমাৰ এডমিনিষ্ট্ৰেশ্যনক নিজৰ কনফিডেঞ্চত লৈ কাম কৰিব পাৰোঁ কিয় কি আমি এটা পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হওঁ জনতাৰ যিটো কথাটো কওঁ ত' সেইকাৰণে মই ডাইৰেক্টলি যিটো প্ৰব্লেম আছে সেইটো এডমিনিষ্ট্ৰেশ্যন প্ৰশাসনৰ লগত মই ৰাখিব পাৰোঁ আৰু এটা হ'বই মই জেনেৰেলি তো এনেকুৱা বেচত আহে দেখিলোঁ মই চিনিয়ৰী হ'ম তাৰ যোনে থাকিব তো তাক অলপ গাইডো দিব পাৰোঁ কি ভাই এইটো কেনেকুৱা কৰিলে ভাল মই যেতিয়া এছ পি আছিলোঁ মই কি কৰিছিলোঁ যিটো লৈ ভাল হ' হ' কৰি দিছিল হে ন কৰি দিয়াটো সম্ভৱ আছিল আপুনিও সেইটো ইয়াত কৰিব পাৰে তো মোৰ যি এক্সপিৰিয়েঞ্চটো তাক দিম য'ত কৰিব নোৱাৰে বা কৰাত কোনো বাধা আছে তাৰ বাধাটো মানে মই এড্ৰেছ কৰাৰ চেষ্টা কৰোঁ তার কোনো মানে কোনো টাইপ অফ প্রেসার দিব কামর কারণে তাকে হেল্প লাগে আর ইন ইন এনি কেছ যদি পাব্লিক ইণ্টাৰেষ্টৰ বেলেগ কোনো কাম কৰিব বিচাৰে তেতিয়া সেইটো কেনেকৈ আমাৰ ডিচিপ্লিনত লৈ আহিব লাগে সেইটোও জানো তো তেতিয়া সেই পদক্ষেপ নাই সেইটো নাই এইটো সুবিধা হ'ব কি এতিয়া যদি কাম কৰা মানুহ থাকিলে মোৰ লগত তাক মই একদম হিৰো হৈ যাব পাৰে কাম কৰি কাম কৰা মানুহ নাথাকিলে কিন্তু তেতিয়া তাৰ কাৰণে অসুবিধা হ'ব বস্তু দেখা পোৱা গৈছে যে অসমৰ আচলতে শেষৰ সময়ত আপুনি যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে কাম কৰি আছিল লখিমপুৰত যেতিয়া আপুনি এছ পি হৈ আছিল সেই সময় কিন্তু আমি দেখা পাইছিলোঁ ছুপাৰ অফিচাৰ আপোনাৰ যথেষ্ট খ্যাতি হৈছিল আৰু তেনে সময়ত

মানে এনেকা আছিল এটা মনত কি আমাৰ বিহাৰত বহুত কাম কৰিব লাগে মই সেইকাৰণে আপুনি যদি জানে মই এটা ইণ্টাৰ কাৰ্ডে ডেপুটেশ্যনৰ কাৰণে এপ্লাই কৰিছিলোঁ কি বিহাৰত আহি মই কাম কৰিব বিচাৰোঁ দুৰ্ভাগ্যবশ এইটো হোৱা নাই যিটো হোৱা নাই তেতিয়া মই ভাবিলো এইটোতো মানে কিয় হোৱা নাছিল মানে এই গভর্নমেন্ট প্রসেস নাই মানে এই কোনো বাধা দিয়া নাই এই কারো হওয়া নাই মো খালি অকালা মোখ নহোব এই নয় তো মানে কিন্তু মর মনত লাগিল কথাটো মানে মানে গোলাম হম নাকি কোর যেটা ইচ্ছা আছে কানুন আছে কি মই গৈ বিহাৰত কাম করবো তো মোক যদি অপৰচুনিটি না দিয়ে তো মানে গোলামী করার কাৰণে নাই মোক গৈ তাত কাম লাগে বিকজ ডর ভাল ভাল অফিসার আছে তাত ভাল চলি আসলে বিহারত মোৰ মনত হল কি নেই ইট নিডস মি মানে বিহারক মোৰ বিহারক লাগে বিহারক মোক লাগে দুটাই লাগে তো সেই কারণে মো যে বাধাটা এনেকা থাকলে ডিসাইড আমি বাধাত নথাকু কৰিব করব তো কৰিম হয়তো আইপিএস না থাকলে বেলে রূপত কাম কৰিম তেতিয়া আমি ভাবা না মানে পলিটিক্স যাম প্রপার মানে ভাবিস কোনো এন জি ও বাম্প মার্ফত করি সোশ্যাল সার্ভিস মার্ফত কিন্তু আরো ভাব ভাব মানে সস্তে সস্তে এইটো বুজি পালোঁ কি না পলিটিকেল প্লেটফৰ্ম দি যদি আমি কৰিব পাৰোঁ তেতিয়া মই ষ্ট্ৰংলি কামটো কৰিব পাৰোঁ ডেলিভাৰ কৰিব পাৰোঁ ত' তেতিয়া এৰাউণ্ড এইটিন নাইনটিন এইটো মোৰ ম'ৰলেছ মোৰ মাইণ্ডটো ৰেডি হৈ আছিলে এণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ আহাৰ লগে তেতিয়া মই নথ কুল ইটছ হাই টাইম এতিয়া এই আহিছিলে লোকসভা আহিছিলে ত' মোৰ লোকসভা ল'ৰাৰ কাৰণে এই মন নাছিল কিন্তু এইটো আছিল নিশ্চয় কি এতিয়া পলিটিকেলি গৰ্মাগাৰ্মী হ'ব যেতিয়া পলিটিকেল গৰম মাহল হয় তেতিয়া আপুনি পলিটিকেলি এক্টিভ হ'লে আপোনাৰ মানে ষ্ট্ৰাগলটো কম হৈ যায় হয় ত' সেই ভাবিলোৱেই মই এই টাইমত আহিলোঁ কিন্তু তেতিয়াও আকৌ ষ্ট্ৰাগল দেখা আছিলে কিছুত তো আৰু ডেৰ বছৰ এনেকুৱা ষ্ট্ৰাগল চলিল বাট ফাইনেলি এতিয়া চব ঠিক আছে আৰু মই এটা চান্স পালোঁ আমাৰ বিহাৰৰ কাৰণে আমাৰ ক্ষেত্ৰৰ কাৰণে কাম কৰাৰ কাৰণে আৰু এইটো এটা পলিটিকেল প্লেটফৰ্মত পালে আমি বহুত এইটো দৃঢ়সংকল্প আছোঁ আৰু নিশ্চিত এইটো লৈ আছোঁ কি আমি ষ্ট্ৰংলি আৰু মজবুতি লৈ ইম্পেক্টফুল পলিটিকেল ৰাস্তাৰ মাৰ্ফত ছ'চিয়েল কাম কৰিব পাৰোঁ বাক্সাৰক লৈ কেনেকুৱা পৰিকল্পনা কাৰণ বাক্সাৰত বহুত কাম কৰিবলগীয়া আছে বৰ্তমান তো কেনেকুৱা ধৰণৰ পৰিকল্পনা ইয়াত একচুৱেলি বহুত কাম আছে মানে ইয়াত যদি আপুনি ভাবিব আৰম্ভ কৰে মানে বহুত প্ৰথমটো এইটো হয় কি বাক্সাৰ যি জাগাটো হয় ন বহুত জন গম নাপায় এইটো এটা ৰিলিজিয়াছ প্লেচ হয় ইয়াত ভগৱান ৰাম তাৰ এইটো গুৰু গুৰুস্থান আছিলে গুৰুস্থালী আছিলে ইয়াত বিশ্বামিত্ৰ মুনি ইয়াত ৰামজী তাৰ যিমান ভাই চব সকলৰ ইয়াত শিক্ষা দীক্ষা হৈছিলে বামন ভগৱান যিটো আপুনি অৱতাৰ আছিলে বিষ্ণু ভগৱান তাৰ অৱতাৰ ইয়াতে হৈছিলে ইয়াত বামুণ মন্দিৰ আছে হনুমানজীৰ ইয়াত আছে কি নানীৰ ঘৰ ইয়াত হয় হা আহিলা মা যিটো আপুনি গৌতম ঋষিৰ এইটো শুনি শুনিছে সেইটো আহিলা মাতাৰ যি পাথৰটো ইয়াতেই টুৰিজমৰ ক্ষেত্ৰত আচলতে বহুতখিনি কাম কৰিব ইয়াত গংগা আছে গংগাটো উত্তৰায়ণী গৈ ગાઉトライની ગંગટ બહુત પવિત્ર હોય હેતુ કાશી લય બેસી પવિત્ર હા તો એ જગાત એતુ ધામ હોવા લાગે હેતુ એકા મને આધ્યાત્મિક પરિચય હોવા લાગે હીતુ લય એકા કામ કરીવા લાગે એતર બક્ષર ટુ બક્ષર ધામ હોવા લાગે હા જનેકો આપની સાલે મથુરત કૃષ્ણ ભગવાન હશે અયોધ્યાત રામ હશે কাশী আছে বিশ্বনাথ আছে এনেকুৱা বাক্সৰত এইটো বামুণ অৱতাৰ আছে ইয়াত বহুত কিছু হ'ব পাৰে সেইটো এটা পক্ষ তাৰ লগে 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 আপুনি চাব যদি ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হ'ত হেল্থ চেক্টৰত এডুকেশ্যন হ'ত আৰু মানে এমপ্লয়মেণ্ট জেনেৰেশ্যনত যিটো এগ্ৰ'বেছ ইণ্ডাষ্ট্ৰিজ আছে আই টি ৰিলেটেড বহুত কাম হ'ব পাৰে প্লাছ টুৰিজম ইয়াতে মানে ৰিলিজিয়াছ টুৰিজমৰ বহুত ডাঙৰ স্ক'প আছে এনেকুৱা বহুত কাম আছে মোৰ মনত আছে এইটো কি যদি মই পাৰোঁ যিটো কৰিব মই চেষ্টা কৰি আছোঁ বাক্সৰত এটা আদৰ্শ মানে এটা মডেল আছে

এনেকুৱা লাগে ঘৰৰ পৰা কোনো মানুহ আহিছে আৰু অসমৰ পৰা মই সেইকাৰণে কৈ আছো কি ইয়াত অসমবাসীক মই ক'ম কি আপুনি যদি যেতিয়া মোক যোন ৰ'লত বিচাৰিব মই যদি আপোনাক কোনো কথা কোনো জেগাত প্লেটফৰ্মত উঠাব লাগে মই এইটো উঠাম আপোনাৰ কাৰণে য'ত যদি কোনো কিছু কৰিব লাগে যিটো মোৰ সামৰ্থ্য থাকিলে মই নিশ্চয় কৰিম ত' আপোনাৰ সেইটো ভাবিব যিমান আমাৰ অসমৰ মানুহ আছে কি আপোনাৰ ক্ষমতাটো এইটো বাঢ়ি লৈ বিহাৰত আহিছে ৰাইট আপোনাৰ ক্ষমতা আছে মই ইয়াত আপোনাৰ হৈ আছি ইয়াত কাম কৰি আছো বহুত